Hello friends, কি খবর আপোনালোকৰ আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে মোৰো ভাল মই আকৌ আহিলো আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ' ৰেচিপি লৈ আশা কৰিছো আপোনালোকে ভিডিঅ'টো চাই আজি ভাল পাব খুব সহজতে আৰু খুব টেষ্টি ৰেচিপি এটা আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ আহিছো কি ৰেচিপি শেয়াৰ কৰো আপোনালোক কইনিটো পোৱালিটো লৈ আছে দেখিছেনে আৰু ইন্টাৰভিউ দিব লগা আছে মাক মানে হেই মানে এফালে গৈছে এটো কাৰণে ককায়ে স্কুলত থবলৈ গৈছে এটো কাৰণে ইয়াক লৈ পিনি মানে ইন্টাৰভিউ আজি কৰিব লগা আছে একদম বেয়া চেনে বাবা দেখিছেনে পোৱালিটো পাপা চা এবলগে হাই কৰে হাই কৰে হাই কৰে আৰু এতিয়া কথা পাতি নাথাকো আৰু ইয়াক থৈ পিনি মই পাকঘৰলৈ যাওঁ তেতিয়াহ'লে পলকচোন পাকঘৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিম আৰু এয়া হৈছে মাছখিনি আৰু মাছখিনি ধুনীয়াকৈ মই হালধি নিমখ দি পিনি সানি থৈ দিছিলোঁ আৰু সানি থৈ দিয়া প্ৰায় এঘণ্টামান হ'ল আৰু এতিয়া মই কেৰাহীখন পাতি মাছখিনি ফ্ৰাই কৰি লওঁ গেছটো জ্বলাই লওঁ এতিয়া হ'লে মই এতিয়া কেৰাহীখন পাতি দিলোঁ আৰু কেৰাহীখন গৰম হৈ গৈছে এতিয়া মই দি দিছোঁ মিঠাতেল মাছখিনি ফ্ৰাই কৰি ল'ব লাগিব এইখিনি গৰম হৈ লওক এতিয়া আৰু এইখিনি হৈছে মছলাখিনি মছলাখিনি মানে ইয়াত আছে অকল আদা নহৰু আছে জলকীয়া পকা জলকীয়া আছে বিলাহী আছে আৰু পিঁয়াজ আছে এইখিনি একেলগতে মই আজি প্ৰেছ কৰি ল'লোঁ আৰু অকণমান বেলেগকৈ বনাম বুলি কৈছিলোঁ যিহেতু আপোনালোকক আৰু ভিডিঅ'টো চাই থাকক তেতিয়া গম পাব কিনো মই বেলেগকৈ বনাওঁ আৰু এফালে কেৰাহীখন তেল গৰম হৈ গৈছে আৰু এতিয়া মই দি দিছোঁ মাছ এতিয়া মই মাছকেইপিচ লুটিয়াই দিওঁ এটা চাইড হৈ গৈছে আৰু একে চাইডে থাকিলেতো জ্বলি যাব জানেই আৰু এইটো চাইডে লুটিয়াই দিছোঁ এতিয়া হৈ থাকক আৰু এতিয়া মোৰ মাছখিনি ফ্ৰাই কৰা হৈ গৈছে এয়া চব ধুনীয়াকৈ কৰকৰীয়া হৈ গৈছে যিহেতু চালানী মাছ সেইটো কাৰণে বেছিকৈ অকণমান ফ্ৰাই কৰিব লাগে নহ'লে অকণমান গোন্ধটো আহি থাকে সেইটো কাৰণে অকণমান বেছিকৈ মই কাৰাকৈ ফ্ৰাই কৰিছোঁ আৰু কাৰাকৈ ফ্ৰাই কৰি ল'লে ভাল ইয়াতে মই কাঢ়ি থৈ দিছোঁ এতিয়া মোৰ মাছ ফ্ৰাই কৰা হৈ গ'লে ইয়াত দেখিছেনে ধুনীয়াকৈ মাছখিনি ফ্ৰাই কৰি ল'লোঁ আৰু দেখি খাওঁ লাগিছে মোৰ এনেকৈ আৰু মাছখিনি বনাই লওঁ তৰকাৰীটো আপোনালোকে চাই থাকক এইফালে মই কেৰাহীখন পাতি দিলোঁ আৰু এইখন কেৰাহীখন গৰম হওক আৰু তেল দিম আৰু এইফালে মই এতিয়া কেৰাহীখন গৰম হৈ গৈছে দেখিছে আৰু এতিয়া মই দি দিছোঁ মিঠাতেল আৰু এইখিনি তেলখিনি এতিয়া গৰম হ'বৰ কাৰণে মই থৈ দিছোঁ আৰু গৰম হৈ লওঁ তাৰপাছতহে বনাব লাগিব ন গৰম হৈ লওঁ এইখিনি আৰু এইফালে তেলখিনি গৰম হৈ গ'ল আৰু মই দি দিছোঁ কেইটামান গোটা জিৰা এতিয়া দি দিছোঁ মই লগতে আলুখিনি দিয়াৰ পাছত মই এনেকৈ ভালকৈ লৰাই লৈছোঁ আৰু অলপ টাইমৰ কাৰণে মই এতিয়া ঢাকনখন দি পিনি এনেকৈ থৈ দিম এতিয়া ঢাকনখন উলিয়াই পিনি চাওঁ আৰু এতিয়া প্ৰথমতে দিম মই অকণমান চেনি দিম এইকেইটাতে চেনি কালাৰটোৰ কাৰণে মই চেনি দিছোঁ আৰু চেনিখিনি দিয়াৰ পাছত মই এনেকৈ ভালকৈ লৰাই দিছোঁ এতিয়া মই নিমখ হালধি দি দিম এই নিমখ দি দিছোঁ মই নিমখ বেছিকৈ দিয়া নাই যিহেতু মাছ ফ্ৰাই কৰোঁতে তাত মাছত মানে অকণমান বেছিকৈ নিমখ দিয়া আছিলে আৰু মছলাখিনি প্ৰেছ কৰোঁতেও তেতিয়া তাত নিমখ দি লৈছিলোঁ সেইটো কাৰণে মই বেছিকৈ নিমখ দিয়া নাই পাছত যদি দিব লগা হয় মই তেতিয়াহ'লে চাই পিনি আকৌ দিম এতিয়া ইমানখিনিয়ে দিছোঁ আৰু এতিয়া মই দি দিম হালধি জোখমতে মই হালধি দিছোঁ আৰু অকণমান হালধি দিব লাগিব হালধি দি দিলোঁ হালধি মই এচামুচ আৰু এচামুচ আৰু অকণমান দিছোঁ বেছিকৈ নহয় আৰু ডেৰ চামুচমান নহয়েই সৰু চামুচেৰে আৰু এইখিনি দিয়াৰ পিছত মই ভালকৈ এনেকৈ লৰাই দিছোঁ যাতে হালধি নিমখ এই আলুখিনি গাত চবৰ গাতে লাগে সেইটো কাৰণে মই এনেকৈ লৰাই দিছোঁ সকলোৱে জানে তথাপিও মই মোৰ নিজৰ দায়িত্বটো মই কৈ দিছোঁ আৰু অকণমান সময়ৰ কাৰণে আকৌ মই এনেকৈ ঢাকি থৈ দিম ঢাকি থৈ দিছোঁ আৰু এতিয়া খুলি পিনি চাওঁচোন এয়া দেখিছেনে কালাৰটো বহুত ধুনীয়া আহিছে আৰু এনেও হালধি চালধি দিয়াৰ পিছত কালাৰটো ধুনীয়া আহে তাৰ উপৰিও যদি আপুনি অকণমান চেনি দি দিয়ে তেতিয়াহ'লে কালাৰটো আৰু বেছি ধুনীয়া হয় আৰু এতিয়া দি দিম মই মছলাখিনি আৰু এতিয়া দি দিছোঁ মই মছলাখিনি এয়া দেখিছেনে মছলাখিনি কি কি দিছিলোঁ আপোনালোকক আগতে দেখাইছিলোঁ সেইকাৰণে আকৌ কৈ থকা নাই কি কি দিছোঁ আৰু এতিয়া মই ভালকৈ লৰাই দিম আৰু এইখিনি এতিয়া হৈ থাকক আৰু ঢাকনখনেৰে মই এতিয়া ঢাকি দিম আৰু এইখিনি এতিয়া হৈ থাকক খুলি পিনি চাওঁ কি হৈছে এয়া দেখিছে কালাৰটো বহুত ধুনীয়া লাগিছে চাওকচোন আৰু পকা জলকীয়া পকা বিলাহী দি দিছোঁ তাতে অকণমান চেনি দি দিছোঁ কালাৰটো সঁচাকৈ বহুত ধুনীয়া লাগিছে ফাৰ্ষ্ট হয়নে নহয় বাৰু আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবচোন কালাৰটো কেনেকুৱা হৈছে আৰু বাকী হ'বলৈ আছে আৰু এতিয়া হৈ থাকক আকৌ ঢাকি দিছোঁ এতিয়া হৈ থাকক এতিয়া খুলি পিনি চাম অকণমান লাগি ধৰিছে নেকি অকণমান লাগি লাগি ধৰিছে আৰু আকৌ মই এতিয়া ভালকৈ লৰাই দিছোঁ আৰু এতিয়া মই পানী দি দিম যিহেতু লাগি ধৰিছে তাৰমানে হৈ গৈছে এতিয়া মই দি দিছোঁ পানী পানীটো আপোনালোকৰ নিজৰ জোখ অনুসৰি দিব আৰু মই ইমানখিনি পানী দিছোঁ মাছৰ পৰিমাণটো চাই পিনি দিব আৰু মই ইমানখিনিয়ে পানী দিলোঁ আকৌ পানীখিনি দিয়াৰ পিছত এনেকৈ ভালকৈ লৰাই দিছোঁ যিহেতু গ্ৰেভি গ্ৰেভি হৈ আছে তলত লাগি আছে অকণমান অকণমান সেইটো কাৰণে আকৌ মই এনেকৈ ভালকৈ লৰাই দিছোঁ চেনিটাৰে আৰু এতিয়া এইখিনি উতল আহিবৰ কাৰণে মই ঢাকি থৈ দিম এইখিনি চাওঁ উতলি আছে শব্দ হৈ আছে এয়া উতলি আছে
বেছিকে উতলা নাই, অকণমান কমকে উতলি আছে আৰু লাহে লাহে উতলিব আৰু ন। আৰু জলকীয়া যে ফালি দিছিলোঁ আপোনালোকক নেদেখুৱালোঁ আৰু দিওঁতে, এই দুটাই ফালি দিছোঁ বেছিকে দিয়া নাই। আৰু এতিয়া লৰাই লওঁ অকণমান। আৰু এতিয়া মই দি দিম মাছ, মাছবিলাক দি দিছোঁ ফ্ৰাই কৰি লোৱা মাছখিনি। আৰু এতিয়া মই মাছখিনি এনেকৈ ঢাকি ধৰি দিওঁ, ভালকৈ উতলা হওক আৰু পানীখিনি শুকাই যাওক। এতিয়া হৈ থাকক, আকৌ লগ পাই আছোঁ। শব্দটো শুনিছেনে কেনেকুৱাকৈ উতলি আছে? আৰু এতিয়া মই ঢাকনখন উলিয়াই পিনি চাওঁ, অ' মাই গড, উতলি আছে দেখিছেনে? ঢাকনখন অলপ টাইমৰ কাৰণে আঁতৰাই দিলোঁ আৰু অকণমান লৰাই পিনি চাওঁ দেই, হৈ থাকক। মই খুলি পিনি চাওঁ এতিয়া, আৰু এইখিনি ধুনীয়াকৈ উতলি আছে দেখিছেনে? কালাৰটো বহুত ধুনীয়া আহিছে আৰু আঁঠনিতকৈও এতিয়া মানে বেছি ধুনীয়া আহিছে। আৰু এই আলু পিছ মই মাছ বনালে আলু এনেকৈ দি দিওঁ আৰু আলু এনেকৈ ভাঙি দিওঁ মানে, আৰু এনেকৈ অকণমান খাবলৈ টেষ্ট লাগে আৰু ডাঠ ডাঠ হয় আৰু মানে খাবলৈ ভাল লাগে আৰু ন। আৰু এতিয়া মই এই প্লেটখনত লৈ লৈছোঁ আৰু এনেকৈ ভাঙি দিছোঁ, মানে কিমান ধুনীয়াকৈ ভাঙি দিছে দেখিছেনে? আৰু এতিয়া মই এইখিনি দি দিম, এইখিনি ইয়াতে এনেকৈ দি দিলোঁ। আৰু দিয়াৰ পাছত অলপ টাইম এনেকৈ থৈ দিম আৰু ন, তেতিয়াতো এনেও গলিয়ে যাব। আৰু নগলিলেও একো নাই, আলু ন সিজিছেই। আৰু আৰু অলপ শুকাওঁ পানীটো আৰু তাৰপাছত নমাই দিম আৰু। আৰু এতিয়া ঢাকি থৈ দিওঁ আৰু অলপ টাইম মানে 2-3 মিনিটমান থাকক, তাৰপাছত নমাই দিম। তথাপিও আকৌ এবাৰ দেখাবলৈ মন গ'ল যিহেতু একেবাৰে নমাবলৈ টাইম হৈছে, আকৌ এবাৰ দেখাই দিলোঁ। আৰু এইখিনি একেবাৰে পাৰফেক্ট হৈ গ'ল এতিয়া। এই চাওক এই জোল ইমানখিনি, আৰু বেছিকৈ লৰাই থাকিলে মাছটো ভাগি যাব। আৰু এপিচমান ভাগিছে, এপিচ ভাগিছে, বেছিকৈ ভগা নাই আৰু ভাগিলে বেয়া লাগিব ন সেইটো কাৰণে মানে। আৰু এতিয়া নমাই দিওঁ, নমোৱাটো নেদেখোঁ আৰু ন। অঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে বাৰু? যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব, যদিও বেয়া লাগিলে তেতিয়াহ'লে কোনখিনিত বেয়া লাগিলে কমেণ্ট কৰি প্লিজ জনাবলৈ একেবাৰে নাপাহৰিব। আৰু যদি নতুন ভিউৱাৰসকলে চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে সকলোতকৈ আগতীয়াকৈ পায়। আজিলৈ আহিছোঁ, নেক্সট এটা ভিডিঅ' সৈতে আকৌ আহি আছোঁ। বাই বাই।